ফাগুনৰ বিদায় বেলাত সৰি পৰা বৰষুণ জাকত বিচাৰি পালোঁ বসন্তৰ ঠিকনা। আজি হাতত তুলি লৈছোঁ এখন কাব্য সংকলন, প্ৰশান্ত ৰাভা ছাৰৰ আৰু হঠাৎ বসন্ত। পাঠ কৰিব ওলাইছোঁ এটি কবিতা। কবিতাটিৰ শিৰোনাম আৰু হঠাৎ বসন্ত। কাৰ মাতৰ পৰা বৰষুণে শিকিছিল গান, দুভৰিত দুপাত নুপুৰ। বনৰীয়া বাঁহীয়ে ৰুৱাই আঁকিছিল সাধু কথাৰ এখন অৰণ্য। বুকুত ত্বৰান্বিত সেই বিজুলী পোহৰ ৰেখা, আৰু হঠাৎ ভয় লগা এটি সৰ্পিল নিচুকনি। অৰণ্যৰ সিপাৰৰ পৰা উভতি অহা এজাক বনঘোঁৰাৰ মাত। দুটি কলিৰ সেউজীয়া পোহৰত থুপ খোৱা আমাৰ সোণ পৰুৱা মন। আমি জানো অলপ পাছতেই বসন্তৰ দৰে কান্দোন এটাই সাৰ পাব। বৰষুণতকৈও পুৰাতন গান এটা হৈ আমি টোপনিয়াম সময়ৰ সিটো পাৰৰ নিজানত। ধন্যবাদ।